কেন্দ্ৰীয় মন্ত্ৰীসভাত অন্তৰ্ভুক্তিৰ সম্ভাৱনা দিল্লীত উপস্থিত প্ৰাক্তন সোনোৱালীলৈ সোনোৱাল দলৰ শীৰ্ষ নেতৃত্বই সোণোৱালক দিল্লীলৈ মাতি পঠিওৱাৰ বাবেই আজি দুপৰীয়া তেওঁ দিল্লীলৈ বুলি ৰাওনা হয় যিহেতু অচিৰেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেন্দ্ৰীয় মন্ত্ৰী সভাৰ সাল সলনি ঘটোৱাৰ পূৰ্ণ সম্ভাৱনা আছে তেনে সময়তে দলৰ শীৰ্ষ নেতৃত্বই সোণোৱালক দিল্লীলৈ মাতি নিয়াক লৈ ব্যাপক চৰ্চা আৰম্ভ হৈছে সম্প্ৰতি দিল্লীস্থিত নিজা বাগভৱনত গৈ উপস্থিত হোৱা প্ৰাক্তন মুখ্যমন্ত্ৰীজনে কাইলৈ জগত প্ৰকাশ নাড্ডা আৰু দলৰ ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষক সাক্ষাৎ কৰাৰ সম্ভাৱনা আছে প্ৰতিদানযোগ্য যে ৰাজ্যৰ নতুন মুখ্যমন্ত্ৰী হিচাপে ডঃ হিমন্ত বিশ্ব শৰ্মাই দায়িত্ব লাভ কৰাৰ পাছৰে প্ৰায় প্রমন্ত্ৰী সোণোৱালক দলে কি দ্বে পিছ মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাইও দিল্লীত এখন সংবাদ মেলত প্ৰকাশ কৰিছে যে সোণোৱালক দলে নতুন দায়িত্ব অৰ্পন কৰিব এনে পৰিস্থিতিত আজি দলৰ কেন্দ্ৰীয় নেতৃত্বই সোণোৱালক দিল্লীলৈ মাতি নিয়া কচিৰে যে তেওঁ কোনো নতুন দায়িত্ব অৰ্পন কৰিব সেয়া এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে অৱশ্যে সময়তহে স্পষ্ট হব প্ৰাক্তন মুখ্যমন্ত্ৰীজনক দলে কি দায়িত্ব অৰ্পন কৰিব তো বন্ধুসকল ভিডিঅ' সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিলে অৱশ্যে কমেণ্ট কৰি জনাব আজিলৈ এৰিছো ধন্যবাদ